फ्रेंड्स वेलकम टू मीना हेल्थ सेशन मैं सीदाखन आपनर महिला टपिक लिशो जी एक पेडर पर आम गायनोकोलॉजिकल डिजीज हम पे तार ऊपर मैं कैसी और आज मैं ये पेडर ऊपर डेमो तो देखा तो एवरी ओवान लेट सी द डेमो सब मार्केटर पेड इनके फाली यू आम ऊल् लिखा कि है ये मार्केटर पेड तो ऊलार पे प्लास्टिक तो आम थूँ पेडर सहते और तक आम है अटोमेटिकली जाम बेक्टेरिया सोमाय यू मैं आगते उलिये राखी ये मैं अपना देखाल इतना डिफारेन्स तो और आम सब फोवे इंटरनेशनल सेंटेरि नेपकिन है यू सब आम इनके रिमूव सिल तो रिमूव कर दी यू अपनी ओपेन करके पेड एट उलिये ललो तार पास आम इनके क्लोज कर तार माने यू आम कि सेफ्टी हम क्यों बेक्टेरिया जाम साम सोमाब नारे यू आम सेफ्टी हो थी और यू आम अटोमेटिकली जाम भर्ती हो इतना सब मैं आगते ये पेडखनी रेडी कर रखी यू आम मार्केटर पेड है यू मैं मार्केटर पेड तो यू उल रखी यू मैं इतना लगे दीसूँ सौ एट उंगस आए और यू मैं ये फोवे आम सेंट्री नेपकिनर पेड है यू दूटा उंगस आस मैं यू इतना लगे दीसूँ और यू सब कि स्मूथ है और यू कि राफ है इतना सब मैं यू 60 ml अपना देखी से यू 60 ml और मैं ये 60 ml पानी मैं इतना आम इतना मार्केटर पेड दूँ सब इतना मैं और 60 ml पानी आम सेंटेरी नेपकिन दूँ सब इ 60 ml मैं आम सेंटेरी नेपकिन दी इतना सब इतना डिफारेन्स तो मैं यू आम सेंटेरी नेपकिन मैं यू प्रेस कर दीसूँ और लाइ सम्पूर्ण शुकान आसे और इतना मैं यू सब आम इे मार्केटर पेड है यू सब कि पानी लगे ये पानी सब अपना पानी गति के आम जेनेरलि 60 ml मैं इतना 60 ml 60 ml दीसूँ और इतना मैं किसान महिला कि है ओवरफ्लो है गति के मैं और 20 ml को इते पानी दीम इया सब मैं 20 ml और पानी लैसूँ यू 20 ml लैसूँ मैं इतना इतने मार्केटर पेड दीसूँ और मैं इतना 20 ml लैसूँ इतना मैं सेंटेरी नेपकिन दीसूँ इतना सब अपना यार डिफारेन्स तो सौ सब मैं दुख हाथे कर दीसूँ यू के पानी पड़े सौ निजे देखी से पानी और इतना सौ कि शुकाय से यू से डिफारेन्स और आम जो फ्लो है हर पास कि हम आम यू लीकेज हो जा कपड़ कानी लेतेरा हम और आम पेट तो क्या लीकेज नो बेड स्मेल नए यू एक दु घंटार पीछे अपना बेड स्मेल ऊल्ब रेसेस हम इरीटेशन हम और बहुत महिला एब्डोमेन पेन है बेक लोअर पेन है एने बहुत प्रब्लेम है इनफेक्शन हम और अपना देखिए जो एक दु घंटा पास पेट तो गाढ़ा हो जाढ़ा हो जाए अपना कनफार्म हो जाए बेक्टेरिया जाम्स हो गए और बेक्टेरिया जाम्स इतना आम प्लास्टिक थका बेक्टेरिया जाम्स आम भर में गुस जाए कारण मरी ना जाए और नेक्स्ट आम हल ये सौ अपना एक इन ड्राई सब इन ड्राई और ये ड्राईन कीकेज नमी होल डे यूज पारो और इतना नेगेटिव आयन आज एक्टिव अक्सिजेन आए गति के डिफारेन्स तो मैं इतना अपना देखा आसो सब मैं इत के प्लास्टिक आए और लेयार कि लेयार आए अपना निजे निश्चुए देखिए और इतना आठटा लेयार आज 100% कटन और इतना 100% पलिथिन है प्लास्टिक है गति के मैं सीट अपना देखा आसो इन इतना सौ यू के प्लास्टिक आम डेली यूज कर पीरियड्स समय माहे माहे यूज करजे सौ ये क्या एक बेलेग इतना बस्तु ना चिप्स ना और चिप ना इतने किंतु यू कलर ही आसे सौ और यू प्लास्टिक सम्पूर्ण प्लास्टिक सौ अपना के प्लास्टिक है सौ यू प्लास्टिक इतना सौ अपना लेयर थके भाव यू सौ अपना कि इतना साधारण अलग जेल आसे
আৰু ইয়াতে স্পঞ্জৰ টুকুৰা এটা আছে স্যার, এটো সাধাৰণ জেল আৰু স্পঞ্জৰ টুকুৰা আৰু একো নাই। এইটো মই ইয়াত থলো আৰু এইটো লাষ্ট লেয়াৰ, ইয়াৰে লেয়াৰ ইয়াৰে আপোনালোকে চাওক, এইটো এটা প্লাষ্টিক হয়, সম্পূৰ্ণ প্লাষ্টিক হয়, এইসব এইটো সম্পূৰ্ণ পলিথিন হয়, চাওক আপোনালোকে নিজে চাওক। তেতিয়াহ'লে এই প্লাষ্টিকটো আমাৰ এনভাইৰনমেণ্টৰ কাৰণে কিমান আমাৰ ক্ষতিকাৰক হয়, গতিকে এইটো ইমান যদি এনভাইৰনমেণ্টৰ কাৰণে ক্ষতিকাৰক হয় তেনেহ'লে আমাৰ শৰীৰৰ কাৰণে, আমাৰ বডিৰ কাৰণে কিমান ক্ষতিকাৰক হয়, হাৰ্মফুল হয়। গতিকে আমি পিৰিয়ডছৰ সময়ত ইমান প্ৰব্লেম ফেচ কৰোঁ, কাৰণ আমাৰ কি হৈ যায়, যেতিয়া আমাৰ ফ্লু হৈ যায় তাত বেক্টেৰিয়া জাৰ্মছ হৈ যায় আৰু সেই বেক্টেৰিয়া জাৰ্মছবিলাক আমাৰ ভিতৰলৈ গৈ, কাৰণ আমাৰ ইয়াত এক্টিভ অক্সিজেন নাপায় যিহেতু, তাৰ কাৰণে বেক্টেৰিয়া জাৰ্মছবিলাক মৰি নাযায় আৰু বেক্টেৰিয়া জাৰ্মছবিলাক কি হয় আমাৰ পেটৰ ভিতৰলৈ সোমাই যাব, সোমাই যাই পেলাই আমাৰ কি হয় ইউটাৰাছত হয়তো গ্ৰ'থ কৰিব, ইনফেকশ্যন কৰিব আৰু অৱশেষত হয়তো আমাৰ কি হ'ব চাৰ্ভাইকেল কেঞ্চাৰৰ ৰূপ দিব, এবডমেন পেইন হ'ব, লিকুৰিয়া যিটো বগা চাপ যোৱা বেমাৰ এইবিলাক হ'ব, পেটৰ বিষ হ'ব, ৰেচেছ হ'ব, আমাৰ এক দুই ঘণ্টাৰ পিছতে আপোনালোকে এইবিলাক অনুভৱ কৰিব যে আমাৰ ৰেচেছ হৈছে, যে এই বেড স্মেল ওলাইছে আৰু এনেকুৱা খোজতি হৈছে, তেনেকুৱা ধৰণৰ প্ৰব্লেমবিলাক ক্ৰিয়েট হয়। গতিকে এইটোতো আপোনালোকে দেখিলে, আৰু এতিয়া মই আমাৰ চেনিটেৰি নেপকিনৰ কি ডিফাৰেঞ্চ আছে কেনেকুৱা হয় মই গোটেই বস্তুখিনি আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰি আছোঁ। এতিয়া চাওক মই আমাৰ এই চেনিটেৰি নেপকিনৰ কাটি মই ইয়াৰ লেয়াৰবিলাক দেখাম, ইয়াত আঠটা লেয়াৰ, সম্পূৰ্ণ আঠটা লেয়াৰ আছে আৰু এই আঠটা লেয়াৰৰ কামখিনিও মই কৈ দিম। এতিয়া চাওক মই আপোনালোকক ইয়াৰে এইটো কাটিলোঁ, এতিয়া মই ইয়াৰে ফাৰ্ষ্ট লেয়াৰটো আপোনালোকক মই দেখাই আছোঁ। এতিয়া চাওক এইটো আমাৰ ফাৰ্ষ্ট লেয়াৰ, এইটো চাওক ফাৰ্ষ্ট লেয়াৰ আৰু এইটো চাওক সম্পূৰ্ণ ড্ৰাই, টোটেলি ড্ৰাই হয় আৰু এইটো 100% কটন হয়, চাওক আপোনালোকে এইটো চালে গম পাই যাব 100% কটন আৰু টোটেলি ড্ৰাই হয়, এইটো ইমান শুকাই আছে। নেক্সট এইটো আপোনালোকে চাওক ছেকেণ্ড লেয়াৰটো, এইটো আমাৰ মোষ্ট ইম্পৰ্টেণ্ট লেয়াৰ হয় আৰু এই লেয়াৰটোত কি থাকে, নেগেটিভ আয়ন থাকে, মেগনেট থাকে, এক্টিভ অক্সিজেন থাকে আৰু নেগেটিভ আয়নে আমাক সম্পূৰ্ণ দিনটোৰ কাৰণে, হোল ডেৰ কাৰণে আমাক এনাৰ্জি প্ৰভাইড কৰে, এনাৰ্জি দিয়ে আৰু আমাৰ এক্টিভ অক্সিজেন, কোনো ধৰণৰ বেক্টেৰিয়া জাৰ্মছ ইনফেকশ্যন এইবিলাক হ'ব নিদিয়ে। গতিকে এইটোৰ ইমান কাম আছে, আপোনালোকে যদি গুগলত চাৰ্চ কৰে তেনেহ'লে আপোনালোকে দেখিব যে এইটো এই নেগেটিভ আয়নে আয়নৰ কিমান কাম আছে, এই বস্তুটো আপোনালোকে চাৰ্চ কৰিলে পাই যাব। আৰু এক্টিভ অক্সিজেন আৰু নেগেটিভ আয়ন থকা বাবে আমি হোল ডে এনাৰ্জি পাই থাকোঁ আৰু লগতে কোনো ধৰণৰ বেক্টেৰিয়া জাৰ্মছ নহয়। এতিয়া চাওক আপোনালোকে এই লেয়াৰটো চাওক, এইটো চাওক সম্পূৰ্ণ কটন হয়, চাওক আপোনালোকে এইটো সম্পূৰ্ণ ড্ৰাই হৈ আছে, ইমান ড্ৰাই, কোনো ধৰণৰ লিকেজ নহয় সেইকাৰণে আমাৰ কাপোৰত, গতিকে দাগ লিকেজ নোহোৱাৰ ফলতে আমাৰ কাপোৰত দাগ দাগবা নালাগে। গতিকে এইটো কিমান কটন হয় চাই দিয়ক আপোনাৰ 100% কটন। তাৰপিছত আপোনালোকে চাওক এই লেয়াৰটো, এইটো লেয়াৰ আমাৰ ভালকৈ চাওক আপোনালোকে, এইটো যে অলপ অলপ যে গাত গাত থকাৰ নিচিনা আছে, বিন্দুৰ নিচিনা, ছিদ্ৰৰ নিচিনা আছে এইবোৰ, দেখিছেনে? ইয়াতেও আৰু এটা লেয়াৰ আছে, ইয়াতে দুটা লেয়াৰ থাকে। এয়া চাওক মই দেখাই দিছোঁ আপোনালোকৰ ওচৰত, এইটো চাওক আমাৰ এইবিলাক লেয়াৰ আছে, চাওক এইবোৰ ছিদ্ৰ ছিদ্ৰৰ নিচিনা আছে, এই দুটা লেয়াৰ একেলগে আছিলে, এই এইটো আমাৰ ছিদ্ৰ ছিদ্ৰ দেখিছে নহয় আপোনালোকে, এইটো আমাৰ ভেণ্টিলেশ্যনৰ কাম কৰে, যিটো আমাক এক্টিভ অক্সিজেন প্ৰভাইড কৰি থাকে আৰু তাৰ ফলতে আমাৰ বেক্টেৰিয়া জাৰ্মছ নহয়, এইটো সম্পূৰ্ণ কটন হয় আৰু এইটো শুকাই আছে 100% ড্ৰাই। এতিয়া চাওক আমাৰ ইয়াত কি আছে, এইটো চাওক আমাৰ ইমান পৰিমাণৰ জেল আছে, এই জেলটোৱে আমাৰ কি কাম কৰে, এই জেলটোৱে আমাৰ সম্পূৰ্ণ আমাৰ ফ্ল' যে হয় সেই সম্পূৰ্ণ আমাৰ এইটোৱে চক কৰি লয়, মানে এবজৰ্ব কৰি লয় আৰু এই লেয়াৰ এই বস্তুখিনিয়ে আমাৰ কি এল'ভেৰা জেলৰ পৰা এইটো তৈয়াৰ কৰা হৈছে। চাওক আপোনালোকক মই এইটো ই ফেচিয়েলৰ কাম কৰিব, এই জেলটোৱে ফেচিয়েলৰ কাম কৰে, এতিয়া মই আপোনাক চাওক দেখাই আছোঁ। আমি এনেকুৱা ধৰণৰ 2 মিনিট যদি এইটো আমি মাছাজ কৰোঁ, মাছাজ কৰিলে আপোনাৰ এইটো ফেচিয়েলৰ কাম কৰিব আৰু আপোনালোকে ইয়াৰ পৰা ব্ৰাইটনেছ এটা পাব, ময়শ্চাৰাইজিং পাব, গতিকে এইটো আপোনালোকে নিজে কৰি চাব পাৰে, ঘৰতে প্ৰুফ কৰি চাব পাৰে কেনেকুৱা ধৰণৰ বস্তুটো, আমাৰ এইটো জেল ইমান ভাল, গতিকে আমি কেনেকৈ ফেচিয়েলৰ কাম কৰে এইটো জেলে, তেতিয়াহ'লে এই জেলটো আমাৰ কিমান পৰিমাণৰ থাকে, কেনেকুৱা ধৰণৰ এবজৰ্ব কৰে, গোটেই বস্তুখিনি আপোনালোকে নিজে যদি
ঘরতে এবার ট্রাই করে চাই, খুলি চাই, এনেকে ধরনের ডেমো করে চাই, নিজে গম পাব। এই চাও আপনাদের ডিফারেন্স ইয়ার করা মূর হাততে গম পাব, আপনাদের ডিফারেন্স চাও। এই দেখিছে না আপনাদের ডিফারেন্স, এই ব্রাইটনেস আইছে। আর এই চাও, এই হাত চাও আর এই হাত চাও, আপনাদের নিশ্চয় দেখিছে। এই চাও ইয়াতে কোনো ধরনের পানি নাই। এই গিলাস মই এটা এই গিলাস পানি ইয়াত দিম, ইয়াত দি মই ইয়াতে এইটু জেলটো মই ভরাই দিছো। চাও ইয়ারপরা কিমান আর এবজর্ব, চাও ইয়ার ডিফারেন্স চাও। ইয়াত মই আধা গিলাসে পানি দিছিল, চাও যেনুকা হেনুকায় পানি একদম পানিয়ে পানি হয়ে আছে, গতি এই এবজর্ব করব নাই। আর আমার কৌয়ে সেইটাই নেপিন, চাও একটু পানি নাই, ইয়াতে আর পানি সব করব এবজর্ব করব, গতি কিমান ডিফারেন্স হয় এটা চাও। আপনাদের ইয়াতে আর লেয়ার আছে, চাও সম্পূর্ণ কটন লেয়ার, চাও লেয়ার। আর ইয়াতে আপনাদের দেখিছে না এইবিল স্ট্রাইপ স্ট্রাইপ স্ট্রাইপর নিচিনাক আছে, চাও এইবিল কটন 100% কটন, সব চাও 100% কটন, সম্পূর্ণ ড্রাই হয়ে আছে, চাও আমার এইখানে কাপড়ত আমার দাগ ধাব্বা নালাগে, লিকেজ নহয়। এইটু চাও, এইটু আমার এই স্ট্রাইপ স্ট্রাইপ আছে, আপনাদের দেখিছে এইবিল স্ট্রাইপ স্ট্রাইপ আছে, এইবিল আমার সম্পূর্ণ কটন, গতি এইটু আপনার আমার কি কাম করে, আমার পেটটু এইটু কমফর্টেবল হয়, ব্রিথেবল হয়, অ্যাক্টিভ অক্সিজেন আছে, নেগেটিভ আয়ন আছে, আর হোল ডে এনার্জি দি থাকিব। আমার এই মার্কেটর পেটটু যদি আমি তিনটা চারিটা দিনত সলাব লাগা হয় তেনেহলে আমার এই পেট এটাই হব, গতি আমার এটা পেটে হোল ডে আমার যায়, আর গোটেই দিনটো আমার কোনো ধরনের বেড স্মেল নলয়, ইরিটেশন নহয়, রেসেস নহয়, পেটর বিক, বেক পেইন, লিকুরিয়ার প্রবলেম, এই সকলবিলাক এই পেটটুয়ে সলভ করব। আমি যদি সদায় এই ইউজ করে থাকো, মাহে মাহে যদি আমি এই ইউজ করো, তেনহলে সম্পূর্ণ গাইনোকোলজিক্যাল ডিজিজবিলাক আমার নাইকিয়া হব, আর কোনো ধরনের ব্যাকটেরিয়া জার্মসর সৃষ্টি নহয়, আর সার্ভাইকাল ক্যান্সার হব নোৱাৰে। আপনালোকে এই পেডর উপর ডেমোটো দেখিলে, যদি আপনার পছন্দ হয় ভিডিওটো তেনহলে লাইক করিব, শেয়ার করিব আর কমেন্ট করিব আর সাবস্ক্রাইব করিব।